নমস্কার আপলু সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিও লৈ স্বাগতম জনাইছো তো আপোনালোকৰ ঘৰত এলপিজি গেছ আছে নে নাই কমেন্ট এটা কৰি জনাব যদি এলপিজি গেছ আছে তেন্তে আপোনালোকৰ কাৰণে উলাইছে এটা ভাল খবৰ আপোনালোকে এতিয়া প্ৰত্যেক বছৰে এলপিজি গেছ লোৱাৰ বাবদ 2400 টকা কৈ লাভ কৰিব 2400 টকা কৈ এলপিজি গেছ লোৱাৰ বাবদ লাভ কৰিব বুলি জনাইছে কেন্দ্র সরকারৰ ফালৰ পৰা তো বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে এইটোটা খুবেই ভাল খবৰ উলাইছে তো কেনে কৈনো আপোনালোকে 2400 টকাটো লাভ কৰিব কৰবাত কিবা কৈ এপ্লাই কৰিব লাগিব নেকি তো সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক এই ভিডিওটোত এ টু জেড ডিটেইলছ জনাম তো মই শ্ৰী পাঞ্জি গগৈ আপোনালোকে চাই আছে আপুন নিউজ আহক আৰম্ভ কৰো আজিৰ ভিডিও আজিৰ ভিডিওটো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিব কাৰণ ইমানেই আপোনালোকৰ কাৰণে বঢ়িয়া খবৰ লৈ আহিছোঁ লাইক এটাটো হ'বই লাগে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইটোও ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে এইটো চেনেলতে এনেকুৱা ধৰণৰ খবৰবিলাক আপোনালোকে পাব গতিকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখক বহুতো নজনা কথাৰ ওপৰত ভিডিঅ' বনাই থাকোঁ তো বন্ধু বান্ধৱীসকল কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা সিদ্ধান্ত লৈছে যে আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকজন এল পি জি ধাৰককে 2400 টকাকৈ বছৰি প্ৰদান কৰিব বুলি কৈছে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা 2400 টকাকৈ যে প্ৰদান কৰিব এনেইতো প্ৰদান কৰি নিদিয়ে নহয় জানো কেন্দ্ৰ চৰকাৰৰ পৰা যেতিয়াই নেকি কিবা এটা আঁচনি ওলায় তাতেতো কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন থাকে হয়তো ক'ৰবাত গৈ এপ্লাই কৰিব লাগে তো সেইটোৰ বিষয়ে কোৱাৰ আগতেই আপোনালোকক জনাই থৈ যাওঁ এতিয়াও কিন্তু আমাৰ অসম চৰকাৰে এল পি জি গেছত ছাবচিডি দি আছে আপোনালোকে বাৰু গম পায় নে নাপায় কমেণ্ট এটা কৰি জনাবচোন বহুলোকে হয়তো গম নাপায় যে এতিয়াও আমাৰ অসম চৰকাৰে এল পি জি গেছত ছাবচিডি দি আছে বুলি কোনসকলে ছাবচিডি পায় বাৰু জানেনে যিসকলে নেকি অৰুণোদয় আঁচনিৰ পইচা পায় সেই অৰুণোদয় আঁচনিৰ যে পইচা দিয়ে তাতে 250 টকা এটা এল পি জি গেছ কিনিবৰ কাৰণে প্ৰদান কৰা হয় প্ৰত্যেক মাহে মাহে গতিকে ইয়াৰ পৰা ক'ব পাৰি যে অসম চৰকাৰেও বৰ্তমানেও ছাবচিডি দি আছে অৰুণোদয় হিতাধিকাৰীসকলক গেছ কিনাৰ বাবদ এইটো হৈ গ'ল অসম চৰকাৰৰ ছাবচিডি 250 টকাটো কিন্তু অৰুণোদয় আঁচনিটোতো চবেই নাপায় চবেই পায় জানো মহিলাসকলেহে পায় তো এতিয়া কথাটো হৈ গ'ল যে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে আপুনি যদি বছৰেকত 12টা গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰে মানে প্ৰত্যেক মাহে মাহে যদি এটাকৈ চিলিণ্ডাৰ ব্যৱহাৰ কৰে তেন্তে প্ৰত্যেকটো চিলিণ্ডাৰ কিনাৰ পাছত 200 টকাকৈ আপোনালোকৰ বেংকৰ একাউণ্টত ভৰাই দিব বুলি কৈছে গতিকে আপুনি যদি বছৰেকত 12টা চিলিণ্ডাৰ লয় তেন্তে 2 × 24 অৰ্থাৎ 2400 টকা আপোনালোকে বেংকৰ একাউণ্টত লাভ কৰিব তাৰ মানে আপোনালোকে 2টা এল পি জি চিলিণ্ডাৰ কিনা পইচা চৰকাৰৰ ফালৰ পৰা ৰিটাৰ্ণ কৰিব বুলি জনাইছে এতিয়া যিসকলে নেকি কমাৰ্চিয়েল এল পি জি চিলিণ্ডাৰ ব্যৱহাৰ কৰে তেওঁলোকে কিন্তু এই ছাবচিডি নাপাব কোনোবাই দোকানত ব্যৱহাৰ কৰিছে এল পি জি চিলিণ্ডাৰ তেওঁলোকক থৰি না চৰকাৰে পইচা দিব কাৰণ তেওঁলোকে সেই এল পি জি গেছটোৰ পৰা পইচা উপাৰ্জন কৰি আছে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কৈছে যে ভাৰতবৰ্ষত যিসকল লোকে নেকি প্ৰধানমন্ত্ৰীৰ উজ্বলা আঁচনিৰ এল পি জি চিলিণ্ডাৰ পাইছে তো সেইসকল মহিলাক প্ৰত্যেকটো এল পি জি চিলিণ্ডাৰ কিনাৰ পাছত 200 টকাকৈ তেওঁলোকৰ বেংকৰ একাউণ্টত ভৰাই দিব বুলি জনাইছে এতিয়া চাওক বেংকৰ একাউণ্ট আপোনালোকে অলৰেডি দি থোৱা আছে আপুনি যদি উজ্বলা আঁচনিৰ গেছ পাইছিলে তেন্তে আপোনাৰ হয়তো মনত আছে যে আপুনি যেতিয়া নেকি এপ্লাই কৰিছিলে তেতিয়া আপুনি বেংকৰ একাউণ্ট দিব লগা হৈছিলে তো সেইটো বেংকৰ একাউণ্টতে আপোনালোকক 200 টকাকৈ ভৰাই দিব বুলি কৈছে উজ্বলা আঁচনিৰ গেছ লোৱাৰ পাছত আপোনালোকক গতিকে আপোনালোকে যদি উজ্বলা আঁচনিৰ গেছ পাইছিলে তেন্তে অভিয়াছলি আপোনালোকে 200 টকাৰ ছাবচিডিটো লাভ কৰিব এতিয়া এল পি জি চিলিণ্ডাৰ প্ৰত্যেকৰ ঘৰে ঘৰে আছে ফ্ৰী চিলিণ্ডাৰৰ কথা কৈছোঁ মানে উজ্বলা আঁচনিৰ কাৰণ চৰকাৰে চবকেই বিলাই দিছে উজ্বলা আঁচনিৰ গেছ আমাৰ গাঁৱতো মেক্সিমাম হয়তো 90% মানুহৰে আছে বাকী 10% মানুহৰ হয়তো থাকি গৈছে যেনে আমাৰ থাকি গ'ল মই বাৰে বাৰে এপ্লাই কৰিও নাপালোঁ মই কালি ভিডিঅ'টোত কৈছিলোঁ আপোনালোকক চৰকাৰী আঁচনি আমি একো সুবিধা নাপাওঁ তো বন্ধু বান্ধৱীসকল যি কি নহওক বাৰু তো 90% মানুহৰে আছে ঠিক তেনেকৈ প্ৰত্যেক গাঁৱে গাঁৱে 90% মানুহৰে হয়তো উজ্বলা আঁচনিৰ গেছ আছে গতিকে প্ৰত্যেকেই এতিয়া লাভ কৰিব পাৰে বুলি ক'ব পাৰি কিন্তু আপোনালোকে কি কৰিব লাগিব যেতিয়া আপোনালোকে গেছ ল'বলৈ যাব তেতিয়া আপোনালোকে ছাব এজেঞ্চিৰ পৰা নল'ব ডাইৰেক্ট এজেঞ্চিৰ পৰা গেছ ল'ব তেতিয়া আপোনালোকে 200 টকাৰ যি নেকি ছাবচিডি সেইটো লাভ কৰিব তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ'ত জনাবলগীয়া সৰু এটা খবৰ ইমানেই আছিলে তো জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ কৰাৰ আশাৰে আপোনালোকক বিদায় মাগিছোঁ ধন্যবাদ জয় অসম